নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 10ৰ ইংলিছ টেক্সট বুকৰ 2 নম্বৰ লেসন নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম পাঠটো আলোচনা কৰিম আৰু ইয়াৰ আগৰ ভিডিঅ'ত আমি এ লেটাৰ টু গড আৰু এ টাইগাৰ ইন দা জু কবিতাটো আলোচনা কৰিছো লগতে তাৰ যিমানখিনি মাজৰ কোৱেশ্চনছ আছে টেক্সচুৱেল যিখিনি কোৱেশ্চনছ আছে সেই কোৱেশ্চনছৰ আনসাৰ্স কৰিছো গতিকে তোমালোকে যদি সেইখিনি চোৱা নাই তেনেহলে সেই ভিডিঅ' কেটা চাই লবা মই ডেসক্ৰিপচনত লিংক দি দিম আজি আমি আলোচনা কৰিম নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম আৰু লগতে ইয়াৰ প্ৰশ্ন উত্তৰবোৰ ঠিক আছে তোমালোকে কিতাপ বহি উলিয়াই লোৱা নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম নেলসন ৰলিলালা মেণ্ডেলা গতিকে আমি যেটো পাঠ পঢ়িবলৈ গৈ আছো এই পাঠটো হৈছে নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম আৰু এই যেটো পাঠটোৰ নাম লং ৱাক টু ফ্ৰীডম এই লং ৱাক টু ফ্ৰীডম হৈছে নেলসন মেণ্ডেলাৰ অটোবায়োগ্ৰাফি আত্মজীৱনী ঠিক আছে তেখেতৰ আত্মজীৱনীখনৰ নামেই আছিল নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম আৰু এই নেলসন মেণ্ডেলাৰ সম্পূৰ্ণ নামটো হৈছে নেলসন ৰলিলালা মেণ্ডেলা ঠিক আছে বিফৰ ইউ ৰিড আমি পাঠটো পঢ়িবলৈ যোৱাৰ আগতে আমাক কি দিছে ইয়াতে এইখিনি চাই লম Apartheid is a political system that separates people according to their race. Can you say which of the three countries named below had such a political system until very recently? So here কৈছে যে apartheid is a political system. Apartheid হৈছে এটা ৰাজনৈতিক ব্যৱস্থা য'ত that separates people according to their race. য'ত মানুহবিলাকক বিভাজন কৰা হয় ৰেছৰ ওপৰত ভিত্তি কৰি বৰ্ণৰ ওপৰত কালাৰৰ ওপৰত ভিত্তি কৰি মানুহবিলাকৰ মাজত কি কৰা হয় বিভাজন কৰা হয় তেনেকুৱা এটা সিস্টেম তেনেকুৱা এটা প্ৰথা হৈছে apartheid. Can you say which of the three countries named below had such a political system until very recently? আৰু তুমি ক'ব পাৰিবানে এই তলত তিনিখন দেশৰ নাম দিছে কি দিছে চোৱা ইউনাইটেড ষ্টেটছ অফ আমেৰিকা সাউথ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া এই তিনিখন দিছে আৰু এই তিনিখনৰ ভিতৰত খুব কেইদিনমানৰ আগলৈকে বা হৌ সিদিনালৈকে এই যেটো apartheid সিস্টেম আছিল এই ৰাজনৈতিক ব্যৱস্থা আছিল apartheid এই সিস্টেমটো খুব হৌ সিদিনালৈকে খুব ভেৰি ৰিসেন্টলি আছিল কোনখন দেশত আছিল এই সিস্টেমটো হেতু তোমাক কবলৈ কৈছে গতিকে তিনটা অপচন দিছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা সাউথ আফ্ৰিকা অষ্ট্ৰেলিয়া কোনখন হয় তোমাক কবলৈ দিছে ঠিক আছে আৰু এটো সাউথ আফ্ৰিকা হয় আমি লেসনটোত পাম এখিনি কথা নেক্সট সোয়া হ্যাভ ইউ হাৰ্ড অফ নেলসন মেণ্ডেলা তুমি কেতিয়াবা নেলসন মেণ্ডেলা নামটো শুনি পাইছানে নেলসন মেণ্ডেলাৰ বিষয়ে শুনিছানে মেণ্ডেলা এণ্ড হিজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ স্পেন্ট এ লাইফ টাইম ফাইটিং এগেইনষ্ট apartheid আৰু নেলসন মেণ্ডেলা আৰু লগতে তেখেতৰ যেটো আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ আছিল তেখেতলোকে স্পেন্ট এ লাইফ টাইম ফাইটিং এগেইনষ্ট apartheid এই apartheidৰ বিৰুদ্ধে তেওঁলোকে বিৰোধিতা কৰিছিল ঠিক আছে তীব্ৰ বিৰোধিতা কৰিছিল মেণ্ডেলা had to spend 30 years in prison আৰু সেই কাৰণে নেলসন মেণ্ডেলাই 30 বছৰ দিন কাৰাগাৰতো থাকিবলগীয়া হৈছিল Finally, democratic elections were held in South Africa in 1994 and Mandela became the first black president of a new nation. আৰু অবয়াখত গৈ প্ৰথমবাৰৰ বাবে সাউথ আফ্ৰিকাত ডেমক্ৰেটিক গণতান্ত্ৰিক যি ইলেকশনস নিৰ্বাচন গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হ'ল কেতিয়া হ'ল বুলি কৈছে 1994 চনত 1994ত প্ৰথমবাৰৰ বাবে সাউথ আফ্ৰিকাত গণতান্ত্ৰিক নিৰ্বাচন হয় আৰু Mandela became the first black president of new nation আৰু সেই নতুন ৰাষ্ট্ৰখনৰ প্ৰথমজন ব্লেক প্ৰেসিডেন্ট কৃষ্ণাংগ বৰ্ণৰ বা কলা বৰ্ণৰ লোকৰ প্ৰথমজন ৰাষ্ট্ৰপতি হয় নেলসন মেণ্ডেলা In this extract from his autobiography Long Walk to Freedom Mandela speaks about a historic occasion the inauguration আৰু এই যেটো আমি এতিয়া পাঠ পঢ়িবলৈ গৈ আছো লং ৱাক টু ফ্ৰীডম নেলসন মেণ্ডেলা এই পাঠটো নেলসন মেণ্ডেলাৰ যিখন আত্মজীৱনী অটোবায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম তেখেতৰ আত্মজীৱনীখনৰ নামে আছিল লং ৱাক টু ফ্ৰীডম আৰু সেই আত্মজীৱনীখনৰ পৰাই এটা পাৰ্ট ইয়ালে তুলিঅনা হৈছে আৰু এই যেটো পাৰ্ট আমি পঢ়িম তাত এটা হিষ্টৰিক অকেজনৰ কথা আছে আৰু সেই অকেজনটো হৈছে ইনঅগুৰেচন ঠিক আছে উদ্বোধনী সভা কি উদ্বোধনী সভা এটো আমি পাছত পাম ঠিক আছে গতিকে হেতু কথা কৈছে যে লং ৱাক টু ফ্ৰীডম তেখেতৰ যিখন আত্মজীৱনী হয় তাৰ পৰা এই পাঠটো তুলিঅনা হৈছে ইলেকশনটো আৰু তাতে এটা ইনঅগুৰেচনৰ কথা কোৱা হৈছে এটা উদ্বোধনী সভাৰ কথা কৈছে Can you guess what the occasion might be তুমি অনুমান কৰিব পাৰিছানে বাৰু সেই যে ইনঅগুৰেচনৰ কথা ক'লে উদ্বোধনী সভা বুলি এই উদ্বোধনীটো কি তুমি অনুমান কৰিব পাৰিছানে Check your guess with these news items
from the BBC of 10th May 1994 আৰু তুমি যে অনুমান কৰিছা হেতু হয়নে নহয় চাবৰ কাৰণে এই যেটো BBCৰ যেটো নিউজ আছিল ব্ৰিটিছ ব্ৰডকাষ্টিং কোঅপাৰেচনৰ এটা নিউজ এটা ইয়াৰে দিছে যেটো তোমাৰ 1994 চনৰ 10 মে তাৰিখৰ দিনা বাতৰি কাকতৰ পৰা তুলি অনা হৈছে এই যেটো বক্সৰ ভিতৰ আছে এটো বাতৰি কাকতৰ এটা পাৰ্ট দিছে হেতু পঢ়িবলৈ কৈছে ঠিক আছে আৰু তোমাক অনুমানটো তুমি যেটো অনুমান কৰিলা হেতু হয়নে নহয় চাবলৈ কৈছে Mandela becomes South Africa's first black president তো এটো কৈছে নেলসন মেন্ডেলা প্ৰথমজন ব্ল্যাক প্ৰেসিডেন্ট হৈছে ঠিক আছে কলা বৰ্ণৰ প্ৰথমজন ৰাষ্ট্ৰপতি হৈছে সাউথ আফ্ৰিকাৰ নেলসন মেন্ডেলা has become South Africa's first black president after more than 3 centuries of white rule প্ৰায় 3 centuries বগা লোকসকলে সেতাংগ লোকসকলে শাসন কৰাৰ পাছত প্ৰথমবাৰৰ বাবে সাউথ আফ্ৰিকাত এজন কলা বৰ্ণৰ প্ৰেসিডেন্ট হৈছে ঠিক আছে আৰু সেইজনে হৈছে কোন নেলসন মেন্ডেলা মিস্টাৰ মেন্ডেলাস আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ সমুগৈ দিছে ANC party owned 252 of the 400 seats in the first democratic elections of South Africa's history আৰু নেলসন মেন্ডেলাৰ যেটো ৰাজনৈতিক যেটো তোমাৰ দল আছিল হেতু আছিল কি ANC তাৰ মানে আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ আৰু এই আফ্ৰিকান ন্যাশনাল কংগ্ৰেছটোৱে 400 আসনৰ ভিতৰত 252 খন আসন লাভ কৰিছিল ঠিক আছে 400 খনৰ ভিতৰত 252 খন লাভ কৰিছিল আৰু তেওঁলোকে জিকিছিল জয়ী হৈছিল আৰু কি হৈছিল seats in the first democratic elections of South Africa's history প্ৰথমটো গণতান্ত্ৰিক যি নিৰ্বাচন হৈছিল সাউথ আফ্ৰিকাত সেই নিৰ্বাচনত মেন্ডেলাৰ পাৰ্টিটো কি পাৰ্টি আছিল ANC আফ্ৰিকান ন্যাশনাল কংগ্ৰেছে 400 খন আসনৰ ভিতৰত 252 খন লাভ কৰিছিল আৰু তেওঁলোকে জয়ী হৈছিল The inauguration ceremony took place in the Union Buildings Amphitheater in Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. আৰু এই যেটো ইনঅগ্ৰেশন উদ্বোধনী সভা হৈছিল নতুন সৰকাৰৰ যি উদ্বোধনী সভা হৈছিল এই সভাখন কোট হৈছিল ইউনিয়ন বিল্ডিংছৰ এম্ফিথিয়েটাৰত হৈছিল প্ৰিটোৰিয়া ঠাই ঠিক আছে attended by politicians and dignitaries from more than 140 countries around the world আৰু পৃথিৱীৰ প্ৰায় 140 খন দেশতকৈও অধিক দেশৰ ৰাজনৈতিকবিদ আৰু উচ্চ পদাধিকাৰী লোকসকল সেই ইনঅগ্ৰেশনৰ দিনা উপস্থিত আছিলে Never again will this beautiful land experience the operation of one by another, said Nelson Mandela in his address. আৰু নেলসন মেন্ডেলাৰ যেটো মন্তব্য দিছিল তাতে যি বক্তব্য দাঙি ধৰিছিল সেই বক্তব্য আৰম্ভণিতে প্ৰথমে কৈছিল যে never again will this beautiful land experience the operation of one by another. যে কেতিয়াও আৰু কোনো দিনে আমাৰ এই ধুনীয়া ঠাইখনত এজনে আনজনৰ দ্বাৰা সুখিত হৈ থাকিবলগীয়া নহয় বা এজনে আনজনক কেতিয়াও অত্যাচাৰ কৰিব নোৱাৰে আৰু আজিৰে পৰা তেনেকে বুলি নেলসন মেন্ডেলাৰ যেটো ভাষণ দিছিল সেই ভাষণৰ আৰম্ভণিতে কৈছিল Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, whites and coloureds celebrating together. More than 1 lakh South African men, women and children of all races sang and danced with joy. আৰু সেইদিনা প্ৰেটোৰিয়াৰ ৰাস্তাত এটা উল্লাসিত সিনৰ ক্ৰিয়েট হৈছিল সৃষ্টি হৈছিল যত তোমাৰ সকলো বৰ্ণৰ লোকে আছিল ব্ল্যাকস হোৱাইটস কোনো কথা নাছিল সকলো লোকে কলা বগা সকলো লোকে একত্ৰিত হৈ তাতে সেলিব্ৰেট কৰিছিল আৰু প্ৰায় more than 1 lakh South African men, women and children of all races sang and danced with joy. আৰু 1 লাখতকৈও অধিক সাউথ আফ্ৰিকাৰ পুৰুষ আৰু মহিলা কোনো বৰ্ণৰ কথা নাছিল বগা কলা দুই বৰ্ণৰ লোকে আৰু সৰু সৰু ল'ৰা-ছোৱালী আছিল চিলড্ৰেন আছিল of all races কোনো বৰ্ণৰ কথা নাছিল sang and danced with joy সকলোৱে একেলগতে গান গাইছিল নাচিছিল আৰু আনন্দ কৰিছিল ঠিক আছে নেক্সট এটা এক্টিভিটি এটা দিছে এক্টিভিটিটো কি দিছে হেতু আমি চাই লম তাৰ পিছতে আৰু আমি লেসনটো আগনাবাহু ইয়াৰ পৰা যিখিনি কোৱেশ্চন লাব সেই কোৱেশ্চনৰ আনসাৰ কৰিম পৰৱৰ্তী পৰ্যায়ত আমি নেক্সটখিনি এনেকৈ পেৰাগ্ৰাফকে আলোচনা কৰি গৈ থাকিম আৰু প্ৰশ্ন উত্তৰ কৰি যাম ঠিক আছে তো ইয়াৰে এক্টিভিটি কি দিছে সো ইন কলম A are some expressions you will find in the text make a guess and match each expression with an appropriate meaning from column B এটো A আৰু B কলমত ইয়াৰে কিছুমান শব্দ ইয়াৰে কিছুমান দিছে এক্সপ্ৰেছন কিছুমান দিছে আৰু সেইখিনি পঢ়িলে B লগত তোমাৰ মিলাই ল অৰ্থটো মিলাবলৈ কৈছে ঠিক আছে ইয়াৰে
এত যিখিনি দিছে আৰু বিট যিখিনি দিছে ইয়াৰ মিনিংটো আছে এত থকা বস্তুটো মিনিংটো বিট আছে এতিয়া এখিনি উলিয়াব লাগে ঠিক আছে প্ৰথমটো কি আছে চোৱা এ ৰেইনবো গেদাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যনছ এতিয়া এইটো যদি আমি অৰ্থ বিচাৰোঁ তেতিয়াহ'লে হ'ব তোমাৰ a beautiful coming together of various peoples like the colors in a rainbow ঠিক আছে এক নম্বৰটো হেতু হ'ব কি কলো a rainbow gathering of different colors and nations ইয়াৰ অৰ্থটো হ'ব a beautiful coming together of various peoples like the colors in a rainbow ঠিক আছে তোমালোকে লিখি লবা তাৰ পিছত নেক্সটটো আছে the seat of white supremacy ঠিক আছে এটো হ'ব তোমাৰ এই লাষ্টৰ পৰা 2 নম্বৰ থকাটো the center of racial superiority ঠিক আছে the center of racial superiority হেতু হ'ব next 3 টো আছে be overwhelmed with a sense of history এটো হ'ব তোমাৰ লাষ্টৰ থকাটো feel deeply emotional remembering and understanding all the past events that have led up to the moment ঠিক আছে তাৰ পিছত next আছে resilience that defies the imagination এটো হ'ব তোমাৰ a great ability প্ৰথমটোৱে হ'ব a great ability almost unimaginable to remain unchanged by suffering not losing hope goodness or courage ঠিক আছে next 5 টো আছে a glimmer of humanity এটো হ'ব তোমাৰ 3 নম্বৰটো a sign of human feeling goodness kindness pity justice etc ঠিক আছে তাৰ পিছত নেক্সট থাকি গল এ টুইলাইট এক্সিস্টেন্স এতিয়া এটো থাকি গল কোনটো থাকি গল আমাৰ এ হাফ সিক্ৰেট লাইফ লাইক এ লাইফ লিভড ইন দা ফেডিং লাইট বিটুইন সানসেট এণ্ড ডাৰ্কনেছ ঠিক আছে হেতু লিখি লবা বাৰু যিকিনো হক আমি এতিয়া যিখিনি পঢ়িলো তাৰ পৰা কি কি কোৱেশ্চন লাভ পাৰে হেখিনি আমি আনসাৰ কৰো ঠিক আছে তোমালোকে বহি উলিয়াই লোৱা মই প্ৰশ্ন কেইটা লিখি লম তো প্ৰথম কোৱেশ্চনটো আছে হোৱাট ইজ apartheid আমি এটোৱে প্ৰথম পাইছিলো হয় না নহয় গটিকে apartheid মানে কি সুধিছে আমি লিখিব লাগিব apartheid is a political system that separates people according to their race ঠিক আছে apartheid is a political system that separates people according to their race এটো লিখিলে হ'ব তোমালোকে লিখি লোৱা next question number 2 আছে what is the full name of Mandela Mandela সম্পূৰ্ণ নামটো কি আমি পাইছো the full name of Mandela is কি আছিল Nelson Roli Lala Mandela ঠিক আছে the full name of Mandela is Nelson Roli Lala Mandela ঠিক আছে এটো তোমালোকে লিখি লোৱা next question number 3 টো লিখিছো what is the name of the autobiography of Mandela Mandelaৰ autobiography খনৰ নাম কি আছিল বুলি সুধিছে গটিকে ইয়াৰ আনসাৰটো আমি লিখিব লাগিব এনেদৰে the name of the autobiography of Mandela is কি আসলে ইনভার্টেড কমা ভিতৰত লিখিম long walk to freedom তাৰপিছত ইনভার্ট কমা দিলে ক্লোজ কৰিলে ফুল স্টপ দি দিম ঠিক আছে the name of the autobiography of Mandela is long walk to freedom ঠিক আছে next question to আছে when was the first democratic elections held in South Africa
সাউথ আফ্ৰিকাত প্ৰথমবাৰৰ বাবে গণতান্ত্ৰিক নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰা হৈছিল গতিকে এটো আনসাৰটো হ'ব the first democratic election was held in South Africa in 1994 full stop ঠিক আছে the first democratic election was held in South Africa in 1994 ঠিক আছে এটো উত্তৰটো লিখি লোৱা next question to আছে how many seats were owned by African National Congress in the first democratic election প্ৰথম গণতান্ত্ৰিক নিৰ্বাচনত আফ্ৰিকান ন্যাশনাল কংগ্ৰেছে কিমান সিটস জয়ী হৈছিল ঠিক আছে কিমান আসন পাইছিল হেতু দিছে গতিকে আমি এটো লিখিব পাৰো in the first democratic election African National Congress own কিমান জিকিছিলে 252 seats কিমানৰ ভিতৰত out of 400 seats 400 লিখিলো ঠিক আছে in the first democratic election African National Congress owned 252 seats out of 400 next question to আছে who was the first black president of South Africa আমি জানোগে নেলসন মেন্ডেলা আসলে গৰিকে এটো উত্তৰ লিখিব লাগিব নেলসন মেন্ডেলা Nelson Mandela was the first black president of South Africa. ঠিক আছে Nelson Mandela was the first black president of South Africa. যদি এটো দিয়ে who was Nelson Mandela question যদি দিব পাৰে who was Nelson Mandela তেতিয়া আনসাৰটো এনেকে লিখিলে হ'ব Nelson Mandela was the first black president of South Africa. ঠিক আছে who was Nelson Mandela দিলো উত্তৰটো এনেকে লিখিব পাৰিবা ঠিক আছে আৰু আমি আজিৰ এই ক্লাছটোত যিখিনি পঢ়িলো সেইখিনিৰ পৰা এইখিনি কোৱেশ্চনছ আছিল নেক্সট ভিডিওত আমি ইয়াৰ পাছৰখিনি আলোচনা কৰিম আৰু তাৰ পৰা যিমানখিনি কোৱেশ্চনছ ওলাব সেই কোৱেশ্চনছৰ আনসাৰবোৰ আমি কৰিম ঠিক আছে যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ ভিডিওটি শেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ